नमस्कार चारिटा विशेष खबर सहित मैं देवप्रतिम प्रथम खबर नलबारीर नलबारीर निज पकुआर मंटू दास देशजुरी 24 मार्चर पर चलि थका लकडाउनत बहु लोकर दरे तीव्र आर्थिक संकटत भुगिछिल मंटू दासे दीर्घदिनिया लकडाउनर परिप्रेक्षितत पारिवारिक संघातत लिप्त हुई कालि आत्महननर पथ बाछि लय 30 बछरिया विवाहित युवकगराकीये मृत्युर समयत युवकजने पत्नीके धरि दुगराकी कणमानी कन्या सन्तान एरि थৈ যায় এই খবৰ প্ৰকাশ পাইছে কালিৰ আমাৰ অসম কাকতত কেৱল মন্টু দাসেই নহয় ইয়াৰ পূৰ্বেও লকডাউনত আৰ্থিক সংকটৰ বাবে গোৱালপাৰা আৰু কোকৰাজাৰৰ এজনকৈ ব্যক্তিয়ে আত্মহননৰ পথ বাছি লৈছিল অৰ্থাৎ লকডাউনত আৰ্থিক সংকটৰ বাবে অসমত এতিয়ালৈকে তিনি গৰাকীয়ে আত্মহত্যা কৰিলে দ্বিতীয়টো খবৰ 28 এপ্ৰিলৰ খবৰ অনুসৰি কৰোনাৰ বিৰুদ্ধে যুঁজিবলৈ ভাৰতে এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা লৈছে 1.5 বিলিয়ন ডলাৰৰ ঋণ ভাৰতীয় টকাৰ হিচাপত এই মূল্য 150 কোটি টকা केवल एशियन डेवलपमेंट बैंकर पराय नहय अन्यान्य अंतरराष्ट्रीय प्रतिष्ठानर पराव कोरोनार विरुद्ध जुजिबोलै 6 बिलियन डलार अर्थात 600 कोटी टका धार बिचारिसे भारते तृतीय खबर 30 एप्रिलर कालि उच्चतम न्यायालय दिल्लीर सेन्ट्रल भिस्टा प्रोजेक्टत स्थगितादेश जारी करिबोलै अहनमत हय किन्तु कि एई सेन्ट्रल भिस्टा प्रोजेक्ट এই প্ৰজেক্ট অনুসৰি এটা নতুন সংসদ ভৱন নতুন সেক্ৰেটৰিয়েট প্ৰধানমন্ত্ৰী আৰু উপৰাষ্ট্ৰপতিৰ বাসভৱন নিৰ্মাণ কৰা হ'ব প্ৰধানমন্ত্ৰীৰ বাসভৱন নিৰ্মাণ হ'ব 15 একৰ মাটিত এই প্ৰজেক্টৰ বাজেট 20,000 কোটি টকা যোৱা 20 মাৰ্চ তাৰিখে চেণ্ট্ৰেল ভিষ্টা প্ৰজেক্টৰ বাবে কেন্দ্ৰীয় চৰকাৰে ভূমি ব্যৱহাৰত অনুমোদন দিছিল কৰোনাৰ এই সংকটৰ সময়ত বিৰোধী দলে এই প্ৰজেক্ট বাদ দিবলৈ দাবী জনাইছে যদিও কেন্দ্ৰৰ মোদী চৰকাৰে এই প্ৰজেক্ট বাতিল কৰা নাই করোনার এই সংকটকালত দেশৰ অর্থনীতি বিধ্বস্ত হৈ পৰাৰ সময়তো দেশে করোনার বিৰুদ্ধে যুঁজিবলৈ শ শ কোটি টকাৰ ধাৰ ল'ব লগা পৰিস্থিতিটো চৰকাৰ নাসুৰবান্দা 20,000 কোটি টকাৰে নতুন সাংসদ ভৱন বনাবলৈ প্ৰধানমন্ত্ৰীৰ বাবে নতুন বাসভৱন বনাবলৈ এতিয়া আহোঁ চতুৰ্থটো খবৰলৈ প্ৰকাশিত খবৰ অনুসৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবে আহি আছে প্ৰায় 8,500 কোটি টকাৰ বিশেষ বিমান চলিত বছৰৰ বাজেট অধিৱেশনতে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 8,500 কোটি টকাৰ দুখন বিশেষ বিমান এই বছৰতে ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীৰ বিদেশ ভ্ৰমণৰ কাৰণে ভাৰত আহি পাব বুলি ঘোষণা কৰিছিল এতিয়ালৈকে বোয়িং 747 বিমানে বিদেশ ভ্ৰমণ কৰিছিল ভাৰতৰ ৰাষ্ট্ৰপ্ৰধানে এই তালিকাত আছে ভাৰতৰ ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰী কিন্তু এতিয়া বোয়িং 747ৰ স্থান ল'ব বোয়িং 777ে দুখন নতুন বোয়িং 777ৰ বাবে খৰচ হ'ব 8,458 কোটি টকা এই বিমান চালনাৰ বাবে প্ৰশিক্ষণ দি থকা হৈছে ভাৰতীয় বায়ুসেনাৰ পাইলটক কি বৈশিষ্ট্য আছে বোয়িং 777ৰ ইয়াত আছে মিছাইল ডিফেন্স ছিষ্টেম যাৰ ফলত মার্কিন প্ৰেছিডেণ্টৰ বিমানৰ দৰেই সুৰক্ষিত হ'ব এই বিমান আছে কনফাৰেন্স ৰুম আপাতকালীন পৰিস্থিতিৰ বাবে আছে পেচেণ্ট ট্ৰান্সপৰ্ট ইউনিট 2,000তকৈও অধিক লোকৰ খাদ্য সামগ্ৰী মজুত থাকিব এই বিশেষ বিমানত কৰোনাৰ ফলত বিধ্বস্ত দেশৰ অৰ্থনীতিৰ প্ৰেক্ষাপটত আৰ্থিক সংকটত নলবাৰীৰ যুৱক মন্টু দাসৰ আত্মহত্যা কৰোনাৰ বিৰুদ্ধে যুঁজিবলৈ শ শ কোটি টকাৰ ধাৰ এই খবৰৰ পাছত 20,000 কোটি টকাৰ চেণ্ট্ৰেল ভিষ্টা প্ৰজেক্ট ৰাষ্ট্ৰপ্ৰধানৰ বাবে 8,500 কোটি টকাৰ বিমান ক্ৰয় কিমান যুক্তিসংগত চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট যদি আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব